নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ। আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম যোৱাকালি যি DHSৰ গ্ৰেড ফ'ৰৰ এক্সামটো হৈছিল সেইটোৰ যি আপোনালোকৰ কুৱেশ্যন পেপাৰখন আহিছিল সেইটো আপোনালোকৰ গোটেইকেইটা কুৱেশ্যন আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম। কুৱেশ্যনৰ লগতে আমি একেলগে এনচাৰকেইটাও আলোচনা কৰিম। এনচাৰকেইটা আপোনালোকৰ শুদ্ধ হৈছেনে হোৱা নাই আপোনালোকে তলত কমেণ্ট কৰি জনাব আপোনালোকৰ কোনটো কনফিউজন আছে, বা আপোনালোকে 50টাৰ ভিতৰত কেইটা কাৰেক্ট হৈছে আপোনালোকে শেষলৈ ভিডিঅ'টো চাই তলত কমেণ্ট কৰি জনাব। আমি এই ভিডিঅ'ত মেথছৰ পৰা আৰম্ভণি কৰি জিকেৰ পৰা ইংলিছ ছেকশ্যনটো গোটেইকেইটা কুৱেশ্যন এনচাৰ একৰ পৰা 50টা কুৱেশ্যন গোটেই আলোচনা কৰিম এই ভিডিঅ'টোত। তেনেহ'লে বলক বন্ধু বান্ধৱীসকল, পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এই কুৱেশ্যন পেপাৰখনত আপোনালোকৰ DHSৰ DME DHFW আৰু ISৰ যি গ্ৰেড ফ'ৰ এক্সামটো হৈছিল গোটেইকেইটা আমি আলোচনা কৰিম। একৰ পৰা 50টা কুৱেশ্যন আমি গোটেইকেইটা আলোচনা কৰিম এই ভিডিঅ'টোত। আৰু ফুল মাৰ্ক আছিল 1 নম্বৰ, মানে প্ৰতিটো কুৱেশ্যন আপোনালোকৰ 2 নম্বৰকৈ আছিল। আৰু সময় আছিল 1.5 ঘণ্টা, মানে আপোনালোকৰ 90 মিনিট সময় আছিল। এইখন কুৱেশ্যন বুকলেট ছেট বি আছিল, কিন্তু আপোনালোকৰ কুৱেশ্যন কেইটা ছেম আছিল। এ বি চি ডি এনেকুৱা ধৰণৰ কোনো কুৱেশ্যন নাই, হয়তো আপোনালোকৰ খেলি মেলিকৈ থাকিব, বি তেনে আপোনালোকৰ বেলেগ ধৰণৰ থাকিব, কিন্তু আপোনালোকৰ কুৱেশ্যন সেম আছিল। আৰু এক্সামটো অনুষ্ঠিত হৈছিল যোৱাকালি, মানে আপোনালোকৰ 22 জানুৱাৰীত। এতিয়া আমি গোটেই কুৱেশ্যন কেইটা আলোচনা কৰিম। প্ৰথমতে আমি আলোচনা কৰিম মেথছৰ, আৰু লগতে আপোনালোকে PDFটো কেনেকৈ পাব আমি ভিডিঅ'টোৰ শেষত কৈ দিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। যিসকলে বি চিটৰ আছিল সেইসকলৰ বাবে প্ৰথমটো কুৱেশ্যন আছিল। প্ৰথমটো কুৱেশ্যন এনেকুৱা ধৰণৰ আছিল, সৰল কৰা আৰু শুদ্ধ উত্তৰটো বাছি উলিওৱা, এনেকুৱা আপোনালোকৰ কুৱেশ্যনটো আপোনালোকৰ আছিল। মানে আপোনালোকে চিম্পলিফিকেশ্যন কৰিব লাগে আৰু ইয়াৰ ভিতৰত আপোনালোকে শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে। প্ৰথমতে আপোনালোকে কুৱেশ্যনটো লিখি লওক, এনেকৈ আপোনালোকে -4/5 × 3/7 × 15/16 × -14/9। তাৰপিছত আপোনালোকে চিম্পলি যদি কটাকটি কৰি দিয়ে আপোনালোকৰ এনচাৰটো আহি যাব। প্ৰথমতে আপোনালোকে 3 × 9 কাটিব পাৰে 3 বাৰ, তাৰপিছত আপোনালোকে 3 × 15 কাটিব পাৰে 5 বাৰ, তাৰপিছত আপোনালোকে 5 × 5 কাটি দিব পাৰে, এনেকৈ আপোনালোকৰ কটাকটি গুচি গ'ল। তাৰপিছত আপোনালোকে 7 × 14 কাটিব পাৰে 2 বাৰ, তাৰপিছত আপোনালোকে 2 × 16 কাটি দিব পাৰে 8 বাৰ, তাৰপিছত আপোনালোকে 4 × 8 কাটি দিব পাৰে 2 বাৰ, এনেকৈ আপোনালোকৰ এনচাৰটো হৈ যাব আপোনালোকৰ হাফ। যিহেতু আপোনালোকৰ -2ডাল আছিল, -4/5 আছিল আৰু -14/9 আছিল, -2ডালে আপোনালোকৰ -+ হৈ যাব, সেনেকৈ আপোনালোকৰ হাফ এনচাৰ আহিব। বহুতে হয়তো -2 দিব পাৰে, কিন্তু আপোনালোকৰ এনচাৰটো হ'ব বি। ইয়াৰ পিছত 2 নম্বৰ কুৱেশ্যনটো, দুটা সংখ্যাৰ যোগফল 74 আৰু সংখ্যা দুটাৰ এটা আনটোতকৈ 10 বেছি, সংখ্যা দুটা কি কি? যদি আপোনালোকে ধৰি লয় সংখ্যা এটা, আপোনালোকৰ সংখ্যা এটা হ'ব এক্স আৰু আপোনালোকৰ 2 নম্বৰ সংখ্যাটো হ'ব x+10। আৰু কুৱেশ্যন মতে আপোনালোকৰ একৰ্ডিং টু দ্য কুৱেশ্যন আপোনালোকৰ যিহেতু ইয়াত লিখাই আছে দুটা অংকৰ যোগফল, তেনেহ'লে আপোনালোকৰ x+x+10 = আপোনালোকৰ 74 হ'ব। মানে আপোনালোকৰ কুৱেশ্যনটোত লিখাই আছে দুটা অংকৰ যোগফল 74। তাৰপিছত আপোনালোকৰ xx দুটা হৈ যাব আপোনালোকৰ 2x+ হৈ থকা 10টো আপোনালোকৰ সমান চিহ্নৰ সেইফালে গ'লে -, হৈ যাব 74 - 10, এনেকুৱা আপোনালোকৰ 64 হ'ব। তাৰপিছত আপোনালোকে এক্সৰ ভেলুটো চিম্পলি উলিয়াই দিব পাৰে, যিহেতু আপোনালোকৰ 2x পূৰণ হৈছে সেইফালে গৈ আপোনালোকৰ হৰণ হ'ব 64/2 আপোনালোকৰ 32 এনচাৰ হ'ব। মানে আপোনালোকৰ x = 32, তাৰপিছত আপোনালোকৰ x+10 আছিল 32+ আপোনালোকৰ 10 = 42 হৈ যাব। মানে সংখ্যা দুটা 32 আৰু 42 হৈ যাব। তেনে হিচাপত আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব ডি, 32 and 42। ইয়াৰ পিছৰ কুৱেশ্যনটো আছে 3 নম্বৰটো, এটা আয়তক্ষেত্ৰৰ পৰিসীমা 13 cm আৰু প্ৰস্থ 2 × 3/4 cm, ইয়াৰ দৈৰ্ঘ্যটো কিমান হ'ব? আপোনালোকৰ কুৱেশ্যনটোত আয়তটোৰ আপোনালোকৰ দৈৰ্ঘ্যটো দিয়াই নাই, ইয়াৰ প্ৰস্থটোহে দিয়া আছে। আৰু আয়তটোৰ পৰিসীমাটো দিয়াইছে, পৰিসীমা = আপোনালোকৰ 2L+B = 13। আয়তৰ পৰিসীমা 2L+B, এল মানে হ'ল লেন্থ আৰু বি মানে হ'ল ব্ৰেথ, মানে আপোনালোকৰ দৈৰ্ঘ্য প্লাছ প্ৰস্থ। আপোনালোকৰ প্ৰস্থটো দিয়া আছে 2 × 3/4, এইটো আপোনালোকৰ যদি সৰল কৰি দিয়ে তেনেহ'লে আপোনালোকৰ হ'ব 11/4। আয়তৰ পৰিসীমাৰ সূত্ৰত যদি আপোনালোকে প্ৰস্থটো বহাই দিয়ে এনেকৈ হ'ব 2L+B আপোনালোকৰ 11/4 = 13। তাৰপিছত আপোনালোকৰ L+ 11/4, তাৰপিছত 13/2, এনেকৈ আপোনালোকৰ দুইটো আপোনালোকে সমান চিহ্নৰ সেইপাৰে লৈ যাওক। তাৰপিছত আপোনালোকে 4ৰ যিহেতু আপোনালোকৰ লহাগু লওক 4L+11, তাৰপিছত 13 সমান চিহ্নৰ এইপাৰে হ'ব 13/2। তাৰপিছত আপোনালোকে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিলে 4L+11 = আপোনালোকৰ 2 হ'ব আপোনালোকৰ, তাৰপিছত 13×4, ইয়াৰ লগত আপোনালোকে ক্ৰছ পূৰণ কৰি দিলে এনেকুৱা আপোনালোকৰ ওলাই যাব। তাৰপিছত আপোনালোকৰ 8L+22 = 52 হ'ব। এইখিনি আপোনালোকে ভালদৰে বুজি লওক, তাৰপিছত আপোনালোকৰ নেক্সট ষ্টেপটো বুজাই দিয়ে। চ' এইখিনি গোটেইখিনি
গুছি লও তারপর আপনার ভালদরে বুঝাই দিয়ে আসো। ইয়ার পিছত আপনাদের 8L + 22 = 52 ভালদরে আপনাদের লিখি লোক, তারপর আপনার ভালদরে বুঝাই দিয়ে আসো কেন আপনার লেন্থটা আপনার ওলাই যাব। ইয়ার পিছত 8L আপনাদের লিখি লোক, তারপর আপনার 52 - আপনার 22 হব, তারপর আপনার 52 - 22 গেলে আপনার 30 থাকবে। 30 লোক যেহেতু 8 এইফালে পূরণ হয়েছে এইফালে হরণ হয়ে যাব, 8 ÷ হব, তারপর আপনার 2 হরণ করে দিলে আপনার 15/4 হব, আপনার এইটু ভাঙি দিলে 3 × 3/4 হয়ে যাব আপনার এনসারটো, মানে আপনার শুদ্ধ উত্তরটা হব 2 বি টো। তার পিছর কুয়েশন তো 4 কুয়েশন তো আছে, এটা সমকোণী ত্রিভুজর কর্ণ আর একটা বাহুর দৈর্ঘ্য ক্রমে 5 cm আর 3 cm হলে আনটো বাহুর দৈর্ঘ্য কেনেকুয়া হব, মানে আপনার কিমান হব। সমকোণী মানে হল রাইট ট্রায়াঙ্গল তো এনেকুয়া ধরনের আসিল, এনেকুয়া মানে আপনার এটা কোণর মানে আপনার মানটো 90 ডিগ্রি, এনেকুয়া আপনার লিখাই আছে। কর্ণটো আপনার 5 cm আর বাহুটো আপনার মানে আপনার 3 cm। তারপর আপনাদের পাইথাগোরাসের সূত্র মতে আপনাদের বড়িয়াক শুদ্ধকে আপনাদের উত্তরটা উলিয়াব পারিব। তারপর আপনাদের ত্রিভুজটোর নাম লিখি দিও এটা ABCD বলে। তারপর আপনাদের পাইথাগোরাসের সূত্র মতে কর্ণ স্কোয়ার = ভূমি স্কোয়ার আর লম্ব স্কোয়ারটো আপনাদের AC² = AB² + BC² হব, আর কর্ণটোর ভ্যালু 5² তারপর আপনার বেসটোর ভ্যালুটো আছে 3² তারপর আপনার AB² এনেকি লিখার পিছন আপনাদের 5² 25 - 9 আপনাদের মাইনাস করে দিলে ABর ভ্যালুটো আপনার ওলাই যাব 4 cm। 4 নম্বরটোর শুদ্ধ উত্তরটো হব সি 4 cm। ইয়ার পিছর কুয়েশনটো 5 নম্বর কুয়েশনটো এনেকুৱা ধৰণৰ আছে, 2028ক যদি ক্ষুদ্ৰতম কি পূৰ্ণ সংখ্যাৰে পূৰণ কৰিলে এটা পূৰ্ণ বৰ্গ সংখ্যা পোৱা যাব। 2028ক চুটি হৰণ কৰি দিলে আপোনালোকে পূৰ্ণ সংখ্যাটো পাই যাব। 2 প্ৰথমতে হৰণ কৰিলে 1014 পাব, তাৰপিছত আপোনালোকে 2 হৰণ কৰিলে 507 পাব, তাৰপিছত আপোনালোকে 3 হৰণ কৰিলে পাব 169, তাৰপিছত আপোনালোকে 13 গুণ আপোনালোকে চুটি হৰণ কৰি দিলে পাই যাব। এনেকুৱা আপোনালোকে লিখাৰ পিছত পাব 2 পাব, মানে আপোনালোকে 13 পাব, 13 পাব, মানে আপোনালোকৰ বাকী থাকিল 3 যদি পূৰণ কৰি দিয়া হয় তেনেহলে আপোনালোকৰ গোটেইটো পূৰ্ণ হৈ যাব সংখ্যাটো। গতিকে আপনাদের পূর্ণ বর্গ সংখ্যা পাবলৈ 2 আছে, 13 - 2 আছে, 3 লাগিব, 3 আপনাদের শুদ্ধ উত্তরটো হব বি টো। ইয়ার পিছত 6 নম্বর কুয়েশনটো আছে, যোৱা বছর এখন স্কুটারৰ মূল্য আছিল 34,000 টকা আর এই বছর ইয়ার মানে 20% বাড়ি গেল, যেহেতু গাড়ির দাম বাড়ি আছে, এইটো আপনাদের কুয়েশনটো হয়ে গেল 20% বাড়ি গেল, বর্তমানে ইয়ার মূল্যটো কিমান হব। ইয়ার বাবে প্রথমত আপনাদের 34,000 - 20% উলিয়াব লাগিব, 34,000 - 20% উলিয়ালে আপনাদের টোটাল আপনাদের এনসারটো আহিব 34,000 লিখি লোক, তারপর × 20/100 আপনাদের ইন্টু করে দিলে টোটাল আপনাদের এনসারটো পাই যাব 6,800। 34,000 যোগ করে দিলে আপনাদের বর্তমান নতুন মূল্যটো পাই যাব, আপনাদের এনেক যোগ করে দিয়ার পিছত 40,800 আপনাদের পাই যাব, মানে 40,800 হল বর্তমান ইয়ার স্কুটারখনের দাম। ইয়ার শুদ্ধ উত্তরটো হল সি টো। ইয়ার পিছত আমি 7 নম্বর কুয়েশনটা আলোচনা করো, যদি -3^m + 1 × -3^5 = -3^7 হয় তেনহলে এমর ভ্যালুটো কি হব, মানে আপনার এমর মানটো কি হব। এনেকুৱা আপনাদের প্রথমতে কুয়েশনটো লিখি লব লাগিব, 3 - 3^m + 1 × -3^5 = -3^-7। পাওয়ারর ফর্মুলা অনুসরি মানে আপনার -3^m + 1 = আপনার প্লাস হয়ে যাব, যেহেতু পূরণ আছে, পূরণ থাকলে আপনার প্লাস হব +5, তারপর = আপনার -3^7, -3^3 কটা যাব, তারপর থাকবে আপনার m + 1 + 5 = 7, আপনার এমর ভ্যালুটো এনেক পাই যাব -7 - 6, এনেক আপনার এমর ভ্যালুটো হব 1, মানে ইয়ার ভ্যালুটো হব m = 1, মানে আপনার ইয়ার শুদ্ধ উত্তরটো হব 1 নম্বরটো 1। ইয়ার পিছর কুয়েশনটো আছে, যদি 15 জন শ্রমিকে এখন বেড় 48 ঘণ্টাত সম্পূর্ণ করব পারে তেনেহলে সেই একটা কামে 30 ঘণ্টাত করবলৈ কিমানজন শ্রমিক লাগিব, যেহেতু কাম এটাই আছে সেইভাবে আপনার পার্সন × মানে আপনার টাইম = এটাই কাম যেহেতু সমান চিহ্নের এইটুবারে হব P2 × T2। ভ্যালুটো বহাই দি সিম্পলি কটাকটি করলে আপনার উত্তরটা আহি যাব 45 × 48 = P2 × 30।
32 সমান চিহ্ন এফালে লহিলে হরণ হব 15 × 40 30 32 আপোনালোকর যেহেতু 30 আপোনালকে 15 বাৰৰে দুইবাৰ কাটিব পাৰিব 15/2 হব 2 দি আপোনালকে 24 বাৰ কটাউটি যাব মানে আপোনালকৰ উত্তৰটো হব 24 ইয়াৰ শুদ্ধ উত্তৰটো হব বি টো ইয়াৰ পিছত 9 নম্বৰটো আছে এখন বিশেষ কাপোৰৰ 5 মিটাৰৰ দাম 210 টকা সেই একেখন কাপোৰৰে যদি 13 মিটাৰ লয় তেনেহলে আপোনালকৰ দামটো কিমান হব টোটেলত উত্তৰটো আপোনালোকে এনেকৈ উলিয়াব পাৰে 5 মিটাৰত যদি আপোনালোকৰ 210 টকা হয় তেনেহ'লে আপোনালোকৰ 1 মিটাৰ কিমান হ'ব 1 মিটাৰ দাম হ'ব আপোনালোকৰ 42 টকা তাৰপিছত আপোনালোকে 42ৰ লগত 13 যদি আপোনালোকে পূৰণ কৰি দিয়ে মানে আপোনালোকৰ 1 মিটাৰৰ দাম 42 টকা 13 মিটাৰৰ দাম হ'ব আপোনালোকৰ 42 × 13 তেনেহ'লে আপোনালোকৰ উত্তৰটো হ'ব 546 ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চিটো 546 ইয়াৰ পিছত আমি মেথছৰ লাষ্ট কুৱেশ্যনটো আলোচনা কৰোঁ 10 নম্বৰ কুৱেশ্যনটো এটা 2 অংকৰ সংখ্যা ওলোটাই লিখিলে আন এটা 2 অংকৰ সংখ্যা পোৱা যায় যি মূল সংখ্যাতকৈ 63 অধিক এতিয়া কুৱেশ্যনটো লিখিছে মূল সংখ্যাটো কি হ'ব এনেকুৱা ধৰণৰ কুৱেশ্যনৰ বাবে আপোনালোকে ফৰ্মুলা এটা মনত ৰখাটো দৰকাৰী যদি মূল সংখ্যা দুটাৰ মাজত ডিফাৰেঞ্চ 1 থাকে তেনেহ'লে আপোনালোকৰ প্ৰথম সংখ্যাতকৈ তেনেহ'লে আপোনালোকৰ মূল সংখ্যাতকৈ যি আপোনালোকৰ নেক্সট সংখ্যাটো পাব ওলোটাই দিলে সেইটোৰ মাজত ডিফাৰেঞ্চ তেনেহ'লে আপোনালোকৰ থাকিব 9 তেনেকৈ মূল সংখ্যা দুটাৰ মাজত যদি ডিফাৰেঞ্চ থাকে 2 তেনেহ'লে ওলোটাই দিয়া সংখ্যাটোৰ লগত ডিফাৰেঞ্চ থাকিব 18 মানে আপোনালোকৰ 18 ডাঙৰ হ'ব তাৰপিছত আপোনালোকৰ 3 হ'লে 27 তাৰপিছত 4 হ'লে 36 5 হ'লে 45 মানে আপোনালোকৰ 9 গুণ বাঢ়ি যাব তাৰপিছত 6 হ'লে আপোনালোকৰ 54 হ'ব তাৰপিছত আপোনালোকৰ 7 থাকিলে 63 হ'ব মানে আপোনালোকৰ 7 যদি আপোনালোকৰ ডিফাৰেঞ্চ থাকে তেনেহ'লে আপোনালোকৰ 63 হ'ব আপোনালোকৰ ইয়াত কুৱেশ্যনটো দিয়া আছে 63 বুলি সেইবাবে আপোনালোকে 63টো চালে হ'ল মানে আপোনালোকে কুৱেশ্যনত দিয়া অপশ্যনকেইটাৰ মাজত যিটোৰ মাজত 7 ডিফাৰেঞ্চ থাকিব সেইটো আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব মানে আপোনালোকক ভালদৰে বুজাই দিওঁ যদি আপোনালোকৰ 12 থাকে 12ৰ যদি আপোনালোকৰ ডিফাৰেঞ্চ চাই 2 আৰু 1ৰ মাজত ডিফাৰেঞ্চ আছে 1 আৰু আপোনালোকৰ ওলোটাই দিলে ইয়াৰ আপোনালোকৰ 21 হ'ব 21 আৰু আপোনালোকৰ 12ৰ মাজত ডিফাৰেঞ্চ থাকিব 9 ঠিক তেনেদৰে 14টো আপোনালোকে লিখিলে 14ৰ মাজত আপোনালোকৰ ডিফাৰেঞ্চ আছে 3 আপোনালোকৰ 3 যদি ডিফাৰেঞ্চ থাকে তেনেহ'লে আপোনালোকৰ 27 বাঢ়ি যাব মানে আপোনালোকৰ 41 আৰু 14ৰ মাজত ডিফাৰেঞ্চটো থাকিব 27 অপশ্যন কেইটাত আপোনালোকে চালে দেখা পাব 25ৰ মাজত আপোনালোকৰ ডিফাৰেঞ্চ থাকিব 3 আপোনালোকৰ 3ৰ আপোনালোকৰ 3 যদি থাকে তেনেহ'লে আপোনালোকৰ বেছি হ'ব মূল সংখ্যাতকৈ 27 এইটো আপোনালোকৰ এনচাৰটো নহ'ব 27 হ'ব 27 হ'লে কুৱেশ্যনটো আপোনালোকৰ এনচাৰটো নিমিলিব যিহেতু 63 বিচাৰিব দিছে তাৰপিছত 2 নম্বৰত আছে আমি এইটো আপোনালোকৰ কেঞ্চেল হৈ যাব 2 নম্বৰটো চাই লওঁ আমি 36 আছে 36ৰ ডিফাৰেঞ্চ আছে 3 আপোনালোকৰ 27 আপোনালোকৰ অধিক হ'ব যিহেতু 63 লিখাইছে সেইবাবে আপোনালোকৰ এইটো নহ'ব কেঞ্চেল হৈ যাব তাৰপিছত আছে আপোনালোকৰ 28 আৰু 8 আৰু 2ৰ মাজত ডিফাৰেঞ্চ আছে 6ৰ মাজত আপোনালোকৰ 9 পূৰণ কৰি দিলে 54 যিহেতু ডিফাৰেঞ্চত লিখাই আছে 63 সেইবাবে এইটো আপোনালোকৰ এনচাৰ নহ'ব ইয়াৰ পিছত শেষৰটোত আছে ডি টো 29 আপোনালোকৰ ডিফাৰেঞ্চ থাকিব 7 থাকিলে 7 9 আপোনালোকৰ 63 হ'ব এইটো আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব 63 মানে আপোনালোকৰ ডি টো শুদ্ধ উত্তৰ হ'ব এইকেইটা আছিল গোটেইকেইটা মেথছৰ কুৱেশ্যন এনচাৰ আপোনালোকৰ কিবা ইয়াত আপোনালোকৰ ভুল হৈছে যদি আপোনালোকে তলত কমেণ্ট কৰিব আৰু আপোনালোকৰ কেইটা শুদ্ধ হৈছে আপোনালোকে তলত কমেণ্ট কৰিব আমি এতিয়া বেলেগ ছেকশ্যনটো আৰম্ভণি কৰিম মানে আপোনালোকৰ বেলেগ ছেকশ্যনটো আলোচনা কৰিম জি কে ছেকশ্যনটো আলোচনা কৰিম 1 নম্বৰ কুৱেশ্যনটো আছে জি কে ছেকশ্যনৰ পৰা প্ৰথমটো কুৱেশ্যন আছে পৃথিৱীৰ আটাইতকৈ জনবহুল দেশ কোনখন আপোনালোকৰ বহুতে ইয়াৰ শুদ্ধ উত্তৰটো ভাৰত বুলি ভাবিছে যিহেতু বৰ্তমানলৈকে গ্ৰ'থ ৰেট হিচাপত যিহেতু টপত আছে বৰ্তমান ভাৰত সেইবাবে ভাবিছে আপোনালোকৰ ভাৰত হ'ব ইয়াৰ শুদ্ধ উত্তৰ কিন্তু আপোনালোকৰ এইটো এতিয়ালৈকে চেঞ্চাছ হিচাপত পৰা নাই সেইবাবে আপোনালোকৰ লোকপিয়াল হিচাপত যিহেতু হোৱা নাই বৰ্তমানলৈকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চীন মানে আপোনালোকৰ এইটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ইয়াৰ পিছত 12 নম্বৰটো আছে শ্ৰীলংকাৰ ৰাজধানী কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কলম্বো মানে আপোনালোকৰ ডি টো ইয়াৰ পিছত 13 নম্বৰ কুৱেশ্যনটো আছে তলত দিয়া কোনগৰাকী হল মানে আপোনালোকৰ ভাৰত ৰত্ন গ্ৰহণ কৰা প্ৰথম মহিলা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি টো ইন্দিৰা গান্ধী ইয়াৰ পিছত 14 নম্বৰ কুৱেশ্যনটো আছে দ্য ডিস্কভাৰী অফ ইণ্ডিয়া কিতাপখনৰ ৰচয়িতা কোন মানে আপোনালোকৰ অথৰটো কোন দ্য ডিস্কভাৰী অফ ইণ্ডিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জৱাহৰলাল নেহৰু ইয়াৰ পিছৰ কুৱেশ্যনটো আছে 15 নম্বৰটো মহাকাশত অৱস্থান কৰা প্ৰথমজন মানৱ কোন আছিল এইটোৰ ইয়াৰ শুদ্ধ উত্তৰটো বহুতে ভাবিছিল যে নীল আৰ্মষ্ট্ৰং আপোনালোকৰ প্ৰথম মুনত যোৱা মানৱ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি টো ইউৰি গাগাৰিন
ইয়াৰ পিছৰ কুৱেশ্যনটো 16 নম্বৰ কুৱেশ্যনটো আছে, শিখ ধৰ্মৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি টো, গুৰু নানক। ইয়াৰ পিছত 17 নম্বৰ কুৱেশ্যনটো এনেকুৱা ধৰণৰ আছিল, ভাৰতৰ লৌহ মানৱ বুলি কাক জনা যায়? মানে আপোনালোকৰ আইৰন মেন অফ ইণ্ডিয়া আপোনালোকৰ চৰ্দাৰ বল্লভ ভাই পেটেলক জনা যায়। ইয়াৰ পিছত 18 নম্বৰ কুৱেশ্যনটো একেবাৰে সহজ, ভাৰতত শিক্ষক দিৱস কেতিয়া উদযাপন কৰা হয়? ইয়াৰ আপোনালোকৰ বি টো শুদ্ধ উত্তৰ হ'ব 5 ছেপ্টেম্বৰ। ইয়াৰ পিছত আছে তলত দিয়া কোনজন নেতা ভাৰতৰ ৰাষ্ট্ৰপতি নাছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি টো, উমা ভাৰতী। ইয়াৰ পিছত 20 নম্বৰ কুৱেশ্যনটো আছে, বিশ্ব স্বাস্থ্য সন্থা মানে আপোনালোকৰ WHOৰ মুখ্য কাৰ্যালয় ক'ত আছে? জেনেভা। ইয়াৰ পিছত আছে 21 নম্বৰ, ডেভিছ কাপ তলৰ কোনবিধ ক্ৰীড়াৰ লগত জড়িত? ডেভিছ কাপ লন টেনিছৰ লগত জড়িত, মানে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি টো। ইয়াৰ পিছত 22 নম্বৰ কুৱেশ্যনটো আছে, ভাৰতৰ এখন ৰাজ্যৰ মুখ্যমন্ত্ৰী কোনে নিয়োগ কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি টো, ৰাজ্যৰ ৰাজ্যপালে, গভৰ্ণৰ জৰে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক নিয়োগ কৰে। তাৰপিছত আছে 23 নম্বৰতে, শিখসকলৰ স্বৰ্ণ মন্দিৰ ক'ত আছে? মানে আপোনালোকৰ গল্ডেন টেম্পল ক'ত আছে? অমৃতসৰৰ পাঞ্জাৱৰ। ইয়াৰ পিছত আছে 24 নম্বৰটো, চেন্নাইৰ পুৰণি নাম কি আছিল? পুৰণি নাম আছিল মাদ্ৰাছ। ইয়াৰ পিছত 25 নম্বৰ কুৱেশ্যনটো, নামদফা ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি টো, অৰুণাচল প্ৰদেশ। তাৰপিছত 26 নম্বৰটো, সৰ্বশেষজন মোগল সম্ৰাট কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বাহাদুৰ শ্বাহ জাফৰ, মানে আপোনালোকৰ ডি টো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব। তাৰপিছত 27 নম্বৰটো, মৌৰ্য বংশ কোনে স্থাপন কৰিছিল? চন্দ্ৰগুপ্ত মৌৰ্য। ইয়াৰ পিছত আছে 28 নম্বৰটো, কাৰ শাসনকালত চীনা পৰ্যায়ত হিউইন চাং ভাৰতলৈ আহিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ টো, হৰ্ষবৰ্ধনৰ দিনত। ইয়াৰ পিছত 29 নম্বৰ কুৱেশ্যনটো আছে, স্বাধীন ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী কোন আছিল? প্ৰধানমন্ত্ৰী আছিল জৱাহৰলাল নেহৰু। 30 নম্বৰতে আছে, পানীপথৰ প্ৰথম যুদ্ধত কোন জয়ী হৈছিল? পানীপথৰ প্ৰথম যুদ্ধত বাবৰ জয়ী হৈছিল 1526 খ্ৰীষ্টাব্দত। ইয়াৰ পিছত আছে 31 নম্বৰ কুৱেশ্যনটো, তলত দিয়া কোনটো জীৱাশ্মত ইন্ধন নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বনস্পতি তেল। ইয়াৰ পিছত 32 নম্বৰটো আছে, নিম্নলিখিত কোনটো দহন প্ৰক্ৰিয়াৰ বাবে অপৰিহাৰ্য? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, মানে আপোনালোকৰ দহনৰ কাৰণে এচেঞ্চিয়েলটো হ'ব অক্সিজেন। ইয়াৰ পিছত 33 নম্বৰ কুৱেশ্যনটো আছিল, এটা জীৱকোষৰ নিউক্লিয়াছৰ তলত দিয়া কোনটো থাকে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক্ৰমজম। ইয়াৰ পিছত 34 কুৱেশ্যন নম্বৰটো আছে, মানে আপোনালোকৰ 34 কুৱেশ্যনটো আছে, তলত দিয়া কোনটো স্ত্ৰী জননাংগ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি টো, মানে আপোনালোকৰ ব্ৰিষ্ট স্তন। ইয়াৰ বাকীকেইটা গোটেইকেইটা ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গেন। ইয়াৰ পিছত 35 নম্বৰটো আছে, তলত দিয়া কোনটো সঁচা, মানে আপোনালোকৰ তলত দিয়া কোনটো ষ্টেটমেণ্ট সঁচা হয়? ইয়াত প্ৰথমতে লিখা আছে যে শব্দ জুলীয়া পদাৰ্থৰ মাজেৰে গতি কৰিব নোৱাৰে, লিকুইডৰ মাজেৰে শব্দ গতি কৰিব পাৰে। ইয়াৰ পিছত আছে শব্দ গেছৰ মাজেৰে গতি কৰিব নোৱাৰে, শব্দ গেছৰ মাজেৰেও গতি কৰিব পাৰে। ইয়াৰ পিছত আছে যে শব্দ গোটা পদাৰ্থৰ মাজেৰে গতি কৰিব নোৱাৰে, গোটা পদাৰ্থৰ চলিডৰ মাজেৰেও গতি কৰিব পাৰে। ইয়াৰ পিছত আছে চাউণ্ড কেন নট ট্ৰেভেল ইন ভেকুৱাম, মানে আপোনালোকৰ শব্দই বায়ুশূন্য মাধ্যমেৰে গতি কৰিব নোৱাৰে, এইটো সত্য হয়, ডিটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ আছে 36, তলত দিয়া কোনটো বিদ্যুতৰ সুপৰিবাহী গুড কণ্ডাক্টাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি টো, কপাৰ। ইয়াৰ পিছত আছে 37, তলত দিয়া কোনটো মানৱ চকুৰ অংশ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব টিয়াৰ, মানে চকুলো। ইয়াৰ পিছত আছে 38 নম্বৰটো, তলত দিয়া কোনটো সূৰ্যৰ এটা গ্ৰহ নহয়? চাইৰাছ। ইয়াৰ পিছত আছে 39 নম্বৰটো, মানে 39 নম্বৰটো, তলত দিয়া কোনটো এটা গ্ৰীণ হাউচ গেছ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কাৰ্বন ডাই অক্সাইড। ইয়াৰ পিছত আছে 40 নম্বৰটো, তলত দিয়া কোনটো এবিধ কৃত্ৰিম সূতা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ টো, ৰেয়ন। ইয়াৰ পিছৰ ছেকশ্যনটো ইংলিছৰ গ্ৰামাৰৰ ছেকশ্যন হয়, সেইটো আমি আলোচনা কৰিম এতিয়া। গ্ৰামাৰৰ প্ৰথম কুৱেশ্যনটো আছে 41 নম্বৰটো, দ্য চিনোনিমছ অফ এফেকশ্যন ইজ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লাভ, মানে আপোনালোকৰ বি টো। ইয়াৰ পিছত আছে ফিল ইন দ্য ব্লেংক, হি কুড নট, ডেছ আছে, হি হোমৱৰ্ক প্ৰপাৰলি, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ টো, কমপ্লিট। ইয়াৰ পিছত আছে কমপ্লিট দ্য ফলোয়িং ইংলিছ প্ৰভাৱ এণ্ড ডেছ এ ডে কিপছ দ্য ডক্টৰ, মানে আপোনালোকৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এপেল। ইয়াৰ পিছত 44 নম্বৰটো আছে, হোৱাট ইজ দ্য অপজিট জেণ্ডাৰ অফ ব্ৰাইড, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি টু, গ্ৰুম। ইয়াৰ পিছত আছে 45 নম্বৰ, হোৱাট ইজ দ্য পাষ্ট টেন্স অফ ড্ৰাইভ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ড্ৰাইভৰ পাষ্ট টেন্স হ'ব ড্ৰোভ, যদি ইয়াৰ পাষ্ট পাৰ্টিচিপৰ সুধিলে তেতিয়া আপোনালোকৰ ড্ৰাইভেন হ'লহে। ইয়াৰ পিছৰ কুৱেশ্যনটো আছে 46 নম্বৰ, চি হেজ বিন ৱেটিং ডেছ 5 o'clock, মানে আপোনালোকৰ 5টা বজাৰ পৰা ৱেটিং কৰি আছে চিন্স, চি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ চিন্স। ইয়াৰ পিছৰ কুৱেশ্যনটো আছে 47 নম্বৰ, হোৱাট ইজ দ্য গ্ৰুপ অফ লায়নছ কল, ইয়াক লায়নৰ গ্ৰুপ এটাক প্ৰাইড বুলি কোৱা হয়। ইয়াৰ পিছত আছে 48 নম্বৰ, এ পাৰ্চন হু কাটছ এণ্ড চেল মিট ইজ কল বাটছাৰ।
ইয়াৰ পিছত 49 নম্বৰটো আছে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ কাৰেক্ট, মানে আপোনালোকৰ ইয়াৰ তলত দিয়া কোনটো শুদ্ধ হয়। এইটো প্ৰথমতে লিখাইছে এ লায়ন ক্ৰাইছ, এইটো অশুদ্ধ, এ ডংকি মছ, এইটো অশুদ্ধ হ'ব, এ কাউ ব্ৰেইজ, মানে আপোনালোকৰ এইটো শুদ্ধ হ'ব, এইটো আপোনালোকৰ শুদ্ধটো হ'ব চি টু, এ হৰ্চ নিজ। ইয়াৰ পিছত লাষ্ট কুৱেশ্যনটো আছে হোৱাট ইজ দ্য হাউচ অফ ডগ কল্ড, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কেনেল। আমি গোটেই 50 কুৱেশ্যন আৰু এনচাৰ আমি আলোচনা কৰিলোঁ, আপোনালোকে তলত কমেণ্ট কৰি জনাবচোন আপোনালোকৰ কিমানটা শুদ্ধ হ'ব এই কুৱেশ্যন 50 ভিতৰত। আপোনালোকে কাৰেক্ট এনচাৰ কেইটা কৈছে তলত কমেণ্ট কৰি জনাবা, আমি সেই হিচাপত আপোনালোকৰ বাবে কাট অফ লিষ্টখন প্ৰস্তুত কৰি উলিয়াব পাৰিম। আৰু এইটো আপোনালোকে PDFটো মানে আপোনালোকৰ কুৱেশ্যন আৰু লগতে এনচাৰৰ PDFটো আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপত পাই যাব। আপোনালোকে তলত লিংক দুটা দি দিম হোৱাটছআপ গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপত জইন হোৱাৰ। আপোনালোকে অতি সহজভাৱে আমাৰ হোৱাটছআপ গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপত জইন হৈ এই PDFটো আপোনালোকে কুৱেশ্যন এনচাৰৰ PDFটো লৈ ল'ব পাৰে। যদি আপোনালোকৰ ভাল লাগিছে, আপোনালোকৰ যদি আপোনালোকক সহায় কৰিব পাৰিছোঁ কুৱেশ্যন এনচাৰখন আমি ডিছকাশ্যন কৰি, তেনেহ'লে নিশ্চয়কৈ এটা লাইক কৰিব, লগতে বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিব যিসকলে যোৱাকালি Grade 4 এক্সাম দিছিল। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল, আপোনালোকক পুনৰবাৰ নতুন ভিডিঅ' এটাৰ সৈতে নতুন ইনফৰমেশ্যনৰ সৈতে লগ পাম। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।